আজি মোৰ ল'ৰাৰ বাৰ্থডে, মই আৰু ৱাইফাই মিলি সৰু পাৰ্টি এটা এৰেঞ্জ কৰিছোঁ, লগতে এটা ব্লগ এটা বনাম বুলি ভাবিছোঁ। আপোনালোকে ব্লগটো চাই থাকিব, সকলোকে বহুতখিনি এনজয় কৰিম, লগতে আপোনাক বহুতখিনি বস্তু দেখাম, আপোনালোকে চাই থাকিব। আৰু চাই যদি ভাল পায় ভিডিঅ'টো লাইক কমেণ্ট আৰু লগতে ছাবস্ক্রাইব কৰিব নাপাহৰিব। মই সুধিছো কেনে লাগছে, লৈ ল
Halo. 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 Bye bye.